নমস্কাৰ মই ভাস্কৰ জ্যোতি শইকীয়া আৰু আপোনালোকে চাই আছে নিউজ 18 অসম নৰ্থ ইষ্টে আজি আমি এগৰাকী বিশেষ ব্যক্তিৰ সৈতে কথা পাতিবলৈ আহিছোঁ তেখেতে যি সদ্যঘোষিত যি পদ্ম এৱাৰ্ড আৰু যি পদ্মশ্ৰী সন্মান তেওঁ লাভ কৰিবলৈ সক্ষম হৈছে আৰু বাইদেউৰ সৈতে পোনপটীয়াকৈ কথা পাতিবলৈ যত্ন কৰি প্ৰথমে বাইদেউ আপোনাক স্বাগতম জনাইছোঁ নিউজ 18ৰ তৰফৰ পৰা আপোনালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ ধন্যবাদ বাইদেউ আপুনি ভাৰতৰ অসমৰ নহয় ভাৰতৰ এগৰাকী প্ৰথমগৰাকী মহিলা যি মাউত আৰু কেতিয়াৰ পৰা কেনেদৰে আপুনি কামখিনি আৰম্ভ কৰিছিল বা মাউতৰ কাম কেনেদৰে আপুনি শিকিছিল তাৰ পৰা যদি আপোনাৰ পৰা আৰম্ভ কৰোঁ মই সৰুৰ পৰাই এইটো কাম শিকিছোঁ একদম মানে ধৰক চাইল্ডহুডৰ পৰা কাৰণ আমাৰ এটা পৰিৱেশ আছিল আমাৰ ঘৰত হাতী আছিল তাতে হাতী ধৰা মহল আছিল সেইবিলাক দেখি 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 অনুপ্ৰাণিত হ'লোঁ মোৰ গুৰু মোৰ দেউতা শ্ৰী প্ৰকৃতিশ চন্দ্ৰ বৰুৱা তাৰপিছত মই ভাবিলোঁ যে এইটো বিদ্যা আমাৰ মানে অসমৰ বাহিৰে ক'তো নাই এই বিদ্যাটো মই শিকিব পাৰিলে খুব ভাল আছিল আৰু কি তাৰপিছত মই দেউতাক ক'লোঁ আৰু যে মই এইটোৱে শিকিম তই মোক শিকাবি আৰু তেতিয়া তেওঁ ক'লে শিকিব পাৰা কিয় শিকিব নোৱাৰা শিকিব পাৰিবি কিন্তু মানে যথেষ্ট কষ্টৰ কাম আৰু মই যে কষ্টখিনি কৰিম মই যদি মই শিকিব পাৰোঁ মই কষ্টখিনি কৰাত মোৰ আপত্তি নাই কৈছে অঁ পাৰিবি কৰিব তেতিয়া তেনেকৈ তেনেকৈ তেওঁ মানে তেওঁৰ গাইডেঞ্চত মই লাহে লাহে বস্তুখিনি শিকিলোঁ আৰু শিকি পেলাই একদম একদম গ্ৰাছৰুটৰ পৰা শিকিছোঁ আৰু ৰছী বটাৰ পৰা আৰম্ভ কৰি চব তাৰপিছত শিকি পেলাই লাহে লাহে হেৰি হ'লোঁ মানে পাৰ্গত হ'লোঁ আৰু পাৰ্গত হোৱাৰ পিছত হাতী ধৰিবলৈ গ'লোঁ হাতী ধৰিলোঁ আৰু মোৰ হেৰিত মানে ধৰক আমাৰ কেম্পততো এইবিলাক চলি থাকে না হাতী আহিল হাতী শিকোৱা সেইবিলাক দেখি থাকোঁ সেইবিলাক জানি জানি মানে মানে হেৰি হৈ গ'লোঁ আৰু মই মানে তাতেই সোমাই গ'লোঁ আৰু বিশেষকৈ তাৰ স্কুলিং মোৰ গৌৰীপুৰ গাৰ্লছ হাইস্কুলৰ পৰা আৰু মই গ্ৰেজুৱেশ্যন লৈছোঁ হেণ্ডি গাৰ্লছ কলেজৰ পৰা এইটো আপোনাক আৰু এটা কথা সোধোঁ যিহেতু হাতী বা মাউত বুলি ক'লে যিহেতু পুৰুষৰ কথাই বিশেষকৈ সকলোৱে চৰ্চাত থাকে আৰু পুৰুষসকলে যিহেতু এই বিশেষ কাম কৰিবলৈ আগবাঢ়ি আহে এগৰাকী মহিলা হিচাপে বা তেতিয়া এগৰাকী ছোৱালী হিচাপে এনেদৰে ওলাই অহাটো প্ৰতিবন্ধকতাৰ সন্মুখীন হৈছিল নেকি নাই নাই প্ৰতিবন্ধকতা একো নাছিল কাৰণ আমাৰ আমি মানে আপোনালোকে জানেই মই এটা ৰয়েল ফেমিলিৰ ছোৱালী সেইকাৰণে তেতিয়া আমাক মানে উদ্দেশ্য কৰি কথা পাতিবলৈ মানুহ অলপ মানে ভয় কৰা বুলিয়ে ক'ম আৰু তেনেকৈ মোৰ হেৰি অহা নাই যেতিয়া মানে দেউতাৰ পাৰ্মিশ্যন আছে তেতিয়া মই কাকো কেৰ কৰা নাই আৰু মানে তেনেকৈ অসুবিধাও পোৱা নাই যিহেতু মোৰ ফেমিলি ছাপৰ্ট আছিল সেইকাৰণে মই আৰু আমি আমাৰ নিজৰ মহলৰ ভিতৰতে আছিলোঁতো বাহিৰত তেনেকৈ ওলাই যোৱা নাছিলোঁ আৰু আৰু ধৰক মানে যিহেতু মই হাতীক ভাল পাওঁ হাতীৰ ৱেলফেয়াৰ যিটো হয় আৰু মাহুতৰ ৱেলফেয়াৰ হয় সেইটো ছাইডো মই চাইছোঁ আৰু আৰু আপুনি কৈছে ঠিকেই মেল ডমিনেটেড তো মহিলা কৰাত অসুবিধা আছিল হয়তো সবে আগবাঢ়ি অহা নাই কিন্তু যেহেতু মোৰ অদম্য ইচ্ছা আছিল সেইটোক মই মানে হেৰি দিছোঁ আৰু প্ৰায়ৰিটি দিছোঁ সেইকাৰণে মই শিকিব পাৰিছোঁ আজি যিহেতু চৰকাৰে আপোনাক ঘোষণা কৰিছে যে পদ্মশ্ৰী এৱাৰ্ড ইমান ডাঙৰ এটা সন্মান ঘোষণা কৰিছে কেনেকুৱা ধৰণৰ এই সন্মানটোক লৈ কেনেকুৱা অনুভৱ কৰে বা কি ক'ব বিচাৰিব এই সন্দৰ্ভত না মই খুব গৰ্বিত অনুভৱ কৰিছোঁ মই উৎফুল্লিত অনুভৱ কৰিছোঁ আৰু মই এইকাৰণেও মানে মানে আনন্দিত হৈছোঁ যে মই এজনী অসমৰ জীয়ৰী আৰু সন্মানটো যে মোক মানে ৰাজ্য চৰকাৰেও দিছে মোক সন্মান অসম গৌৰৱৰ আৰু ধৰক মানে কেন্দ্ৰীয় চৰকাৰেও দিছে তো মই তেওঁলোকলৈও ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই সন্মানটো মোৰ কাৰণে অনা নাই মই অসমৰ কাৰণেই আনিছোঁ সন্মানটো অকলে মোৰ নহয় পুৰা হাতীৰ লগত জড়িত মাউত কওক যিবিলাক মানুহ জড়িত হৈ আছে ফান্দি কওক তেওঁলোকৰ কাৰণেও সন্মানৰ মই জাষ্ট কঢ়িয়াই আনিছোঁ মাত্ৰ সেইটো এটা ইমান বিশাল আকাৰৰ যি জন্তু আৰু এই হাতীটোক চম্ভালাটো ইমান সহজ কথা নহয় এগৰাকী মহিলা হিচাপে কেনেদৰে আপুনি প্ৰথমৰ পৰা আৰম্ভ কৰিছিল বা কি কি বিষয়ে এনেদৰে কাম কৰি আহিছিল আৰু বৰ্তমান যিহেতু আপুনি হাতীৰ লগতে বৰ্তমান জড়িত বা যি হাতী মানুহৰ সংঘাত বৰ্তমান হৈ আছে কেনেকুৱা ধৰণৰ কাম চৰকাৰে হাতত ল'ব লাগে বা জনসাধাৰণে যিসমূহ ৰাইজ আছে ৰাইজে কেনেকুৱা ধৰণৰ কাম হাতত ল'ব লাগে গোটেইখিনি যদি আপোনাৰ পৰা তাৰমানে কি যদিও কঠিন কাম সঁচাই কঠিন আৰু কষ্টৰ কাম আৰু কি ইয়াত আপুনি মানে লেভিছ লাইফ লিড কৰিব নোৱাৰে আৰু মই সেইটো বৰ্জনে কৰিছোঁ মই জানো যে মোৰ কামটো তেনেকুৱা নহয় মাউত ফান্দিবিলাক যথেষ্ট কষ্ট কৰে
ইভিন আপোনাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টো কষ্ট নকৰে, মই সেইটো নকওঁ, তেওঁলোকেও চেষ্টা চলায়। আমি মানে চেষ্টা কৰোঁ মানুহকো বুজাবৰ কাৰণে যে আপোনালোকে হাতী উত্তত্ব নকৰিব, এই কনফ্লিক্টটো সেইকাৰণেহে হয়। এতিয়া সেইকাৰণে আৰু আমাৰ বাসস্থান কমি গৈছে, সেইটো এটা কাৰণ আছে। তাৰপিছতে এনক্ৰোচমেণ্ট আছে, সেইটো এটা কাৰণ আছে। এতিয়া ধৰক এনক্ৰোচমেণ্ট গুচাবলৈ মানুহ গুচাব লাগিব, সেইটো সেইটো কেতিয়াবা কেতিয়াবা প্ৰব্লেম হৈ যায়। কিন্তু চেষ্টা আমি চলাই আছোঁ আৰু তেনেকৈ, আৰু ধৰক মানে লং টাৰ্ম এটা মানে শ্বৰ্ট টাইমত অলপ চলপ ব্যৱস্থা, ফটকা চটকা দি খেদি দিয়ে, অমুক কৰি তমুক কৰি ঠিক আছে। কিন্তু লং টাৰ্মৰ কাৰণে আমাৰ ফৰেষ্ট বঢ়াব লাগিব, সিহঁতৰ হেবিটেটটো আমি বঢ়াব লাগিব, তেতিয়াহ'লে হয়তো কনফ্লিক্ট কিছু কমিব, একদম কমি নাযায়। চাণক্যৰ যুগৰ পৰা চলি আছে, সেইকাৰণে মানে কনফ্লিক্টটো আছেই, কিন্তু আমি কমাব পাৰিম আৰু। এইখিনিতে মোৰ আৰু এটা কথা মনত পৰিছে, যিহেতু ভূপেন হাজৰিকাই গাই গৈছিল যে গৌৰীপুৰীয়া গাভৰু দেখিলোঁ হাতী ধৰিবলৈ গৈ, কেনেকুৱা ধৰণৰ সেই সময়ৰ যি ঘটনা আছিল বা হাতী মানুহৰ যি তেতিয়া মৰম আছিল, বা হাতীক বাইদেউ ইতিমধ্যে কৈছে যে হাতীক তেওঁ যথেষ্ট মৰম কৰে, যথেষ্ট ভাল পায়, আৰু সেই সূত্ৰে তেওঁ যি মাউতৰ বিশেষ ব্যৱস্থা তেওঁ গ্ৰহণ কৰিলে আৰু মাউতৰ শিক্ষা গ্ৰহণ কৰিলে আৰু হাতী তেওঁ চলাবলৈ শিকিলে। কিন্তু কিমান দিন ধৰি আপুনি এনেদৰে হাতী চলাবলৈ হাতী চলাই আছিল বা কেনেকুৱা ধৰণৰ কামসমূহ সৰুৰ পৰা? একমাহ 17 দিনত মোক হাতীৰ ওপৰত উঠাইছিল, তাৰ পিছৰ পৰা চলি আছে আৰু মোৰ। এতিয়ালৈকেও মই মানে হাতীত উঠোঁ, মানে যাওঁ হাতীত, জংঘলতো যাওঁ। তো সেইকাৰণে আৰু ভূপেন হাজৰিকা, ভূপেন দা, আমি ভূপেন দাই কওঁ, ভূপেন দাৰ লগতো মই মানে টিভি শ্বুট কৰিছোঁ, তেওঁৰ ডান্সৰ এটা হেৰি কৰিছিলোঁ, তাতে গোৱালপাৰীয়া ডান্সো মই কৰোঁ আৰু কি, আমাৰ গোটেই ফেমিলিয়ে কৰে আৰু যি কি নহওক। আৰু গৌৰীপুৰীয়া গাভৰু দেখিলোঁ, তেতিয়াতো মই গাভৰুৱে হোৱা নাই, আমিতো বৈদ্য সৰু, বৈদ্য সৰু তেতিয়া। ভূপেন দা আমাতকৈ বহুত চিনিয়ৰ, তো এতিয়া বাইদেউহঁতৰ লগত তেওঁলোক, আমিতো বহুত সৰু তেতিয়া, মই তেতিয়া গাভৰু হোৱা নাই আৰু। সেই গানটো বাইদেউ মনত পৰে নেকি, বা যেতিয়া আপুনি হাতী চৰাই থাকে বা হাতী চলাই থাকে তেতিয়া এই গানটো মনত পৰে নেকি? না, ভূপেন্দাৰ গানটো মনত পৰে, কম পৰে, তাতকৈ বেছি মনত পৰে আমাৰ নিজৰ গোৱালপাৰীয়া লোকগীতত যিবিলাক হাতীৰ গান আছে সেইবিলাক বেছি মনত পৰে আৰু কি। হস্তিকন্যা বুলিও কোৱা হয়, আৰু হস্তিকন্যা যিহেতু প্ৰতিমা পাণ্ডে বৰুৱাই ইতিমধ্যে ইমান ধুনীয়াকৈ গানসমূহ তেওঁ লিখি থৈ গৈছে হাতীৰ ওপৰত ভিত্তি কৰি, আপোনাৰ পৰা যদি এটা গান যদি শুনো এই মুহূৰ্তত। মই গান নাগাওঁ, মই নাচোঁ কিন্তু মই গান নাগাওঁ, গানৰ গলা মোৰ নাই, সুৰ নাই মোৰ। এই হাতীত যেতিয়া আপুনি হাতী চলাই যায় তেতিয়া হ'লেও অকণমান যদি আপুনি গুণগুণাই নিশ্চয়কৈ? সেইবোৰ নকৰোঁ, মই মাউত পাণ্ডেবিলাক গায় আৰু মই শুনো আৰু, মই এনজয় কৰোঁ আৰু, মই গান নাগাওঁ। যেতিয়া বাইদেউ বহুত এনেকৈ মাউত ফান্দি একেলগে থাকে, পুৰুষ যিহেতু মাউত ফান্দি একেলগে থাকে, যেতিয়া আপুনি এটা হাতী চলাই যেতিয়া তেওঁলোকৰ লগত যায়, কেনেকুৱা ধৰণৰ তেওঁলোকে কিবা বিশেষ তেওঁলোকৰ লগত আড্ডা হয়তো নিশ্চয় জমিছিল তেতিয়া? আড্ডা আমি মাৰোঁৱে, শ্বেয়াৰ কৰোঁ নিজৰ এক্সপিৰিয়েঞ্চ, কাৰণ মইতো তেতিয়া বহুত সৰু নহয়, তেওঁলোকৰ পৰাই মই বহুত কথা শিকিছোঁ। আৰু যিহেতু আমাৰ মানে আমাৰ পিলখানাৰে মানে আমাৰে চব এমপ্লয়ি আছিল, সেইকাৰণে সিহঁতে গল্পবিলাক কৰে, গল্পবিলাক শুনো, তাৰপিছত বা মানে দেউতা থাকোঁতে দেউতাৰ আগত বহি সিহঁতে ডিছকাশ্যন কৰে, ডিছকাশ্যনবোৰ শুনো, তাৰপৰাও শিকিছোঁ, বহুত কথা শিকিছোঁ। তাৰপিছত হাতীৰ দৰৱৰ কথা তেওঁলোকৰ পৰা বহুত জানিছোঁ, আমাৰ দেউতাৰ পৰাতো জানিছোঁৱে, তেওঁলোকৰ পৰা জানিছোঁ। তেনেকৈ মানে সেইটো প্ৰেক্টিচ কৰি, একচুৱেলি এইটো প্ৰেক্টিচ নকৰিলে অসুবিধা আৰু, প্ৰেক্টিচ নকৰি যেনেকৈ ধৰক আপুনি কম্পিউটাৰ চলাই থাকোঁ হঠাৎ বহুত দিন বাদ দিলে অলপ অসুবিধা হয় আৰু, এই তেনেকুৱা ধৰণৰ কথা আৰু, প্ৰেক্টিচ কৰিব লাগিব। বাইদেউ আপুনি যেতিয়া হাতী চলাই আছিল তেতিয়া বা বৰ্তমানে যিটো হাতী চলাই আছোঁ বুলি কৈছে, কেনেকুৱা বিশেষ কিবা ঘটনাৰ আপুনি সন্মুখীন হৈছে নেকি, বা তেনেকুৱা ঘটনা আগতে কেতিয়াও ঘটা নাই আপোনাৰ লগত, বা প্ৰথমবাৰৰ বাবে ঘটিছে তেনেকুৱা ঘটনা? নাই নাই, তেনেকৈ ঈশ্বৰৰ আশীৰ্বাদত, গুৰুৰ আশীৰ্বাদত মোৰ সেনেকুৱা একো হোৱা নাই, তাৰমানে কি, এইটো কাম যদিও খুব ৰিস্কি, আপোনাৰ প্ৰেজেঞ্চ অফ মাইণ্ডটো খুব দৰকাৰ, আৰু ফ্ৰেকশ্যন অফ ছেকেণ্ড আপুনি ডিচিশ্যন ল'ব লাগিব, আৰু অভাৰ কনফিডেঞ্চ হ'ব নালাগে। যদি আপুনি ডিচিশ্যনটো ৰং হয় তেনেহ'লে আপোনাৰ বিপদ ঘটিব, আৰু তেনেকুৱা ঘটনা ঘটিবলৈ মই দিয়া নাছিলোঁ, সেইকাৰণে মোৰ লগত কোনো তেনেকুৱা ভয়ংকৰ ঘটনা ঘটা নাই। বা মনত পৰিবলগীয়া বা ভাল লগা কিবা ঘটনা, স্মৃতি তেনেকুৱা? নাই, এতিয়া ভাল লগা মানে হাতীৰ লগত থকাটোৱে ভাল লগা, মানে হাতী দেখিলেই ভাল লাগে, মানে পাৰিলে মানে হাতীৰ লগত মোৰ মানে ঘৰতে কেতিয়বা আমাৰ মানে আমাৰ ঘৰতে এনচেষ্ট্ৰিয়েল হাউচটো এটা টিলাৰ ওপৰতো হাতী চাৰিওফালে বান্ধা থাকে, আৰু মই কেতিয়াবা ৰাতি উঠি বাৰান্দাৰ পৰা চাই থাকোঁ, আমাৰ মানে মায়ে কয় যে বিচনাখন হাতীৰ ওচৰত লৈ যাই তাতেই থাক না, তেনেকুৱা ঘটনাও ঘটিছে আর কি মোৰ জীৱনত, মই ইমান ভাল পাওঁ আর কি।
বস্তুটো। আৰু এতিয়া বৰ্তমান যেতিয়া হাতি মানুহৰ সংঘাতৰ কথা আপুনি ইতিমধ্যে কৈছে বা চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰি আছে, কিন্তু আৰু কেনেকুৱা ধৰণৰ আপুনি যেতিয়া আজি পদ্মশ্ৰী সন্মান লাভ কৰিবলৈ সক্ষম হ'ল হাতি এগৰাকী মহিলা মাউত হিচাপে, অসমৰে নহয় ভাৰতৰ প্ৰথমগৰাকী মহিলা মাউত হিচাপে, হয়তো দ্বিতীয়গৰাকী মহিলা মাউত এতিয়ালৈকে ওলোৱা নাই যদি মোৰ ভুল হোৱা নাই, আৰু এনেদৰে কামসমূহ কৰি গৈ আছে, আপুনি ভৱিষ্যতে কেনেকুৱা ধৰণৰ কামসমূহ কৰাৰ আপুনি হাতত ল'ম বুলি ভাবিছে? তেতিয়া আমি চাওঁ, এতিয়া আমি যেতিয়া গাঁৱে বিষয়ে যাওঁ, হাতী খেদিবলৈ যাওঁ, কিংবা কোনো এৱাৰনেছ প্ৰগ্ৰামটো কৰিব যাওঁ, তেতিয়া আমি বুজাবলৈ যত্ন কৰোঁ যে আপোনালোকে বন ধ্বংস নকৰিব। বন ধ্বংস কৰিলে এই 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 উৎপাতবিলাক কেতিয়াও নাযাব। আপোনালোকে উৎপাত বুলি ভাবে, মই উৎপাত বুলি নাভাবোঁ, কাৰণ আমি তেওঁলোকৰ বাসস্থান নষ্ট কৰিছোঁ। তেওঁলোক ক'ত যাব? তেওঁলোকতো এই পৃথিৱীৰ, তেওঁলোকৰ বাচি থকাৰ অধিকাৰ আছে এই পৃথিৱীত, ঈশ্বৰে সৃষ্টি কৰা। তেওঁলোকেও যে আমি যেনেকুৱা এটা জীৱ, তেওঁলোকেও এটা জীৱ। সেইকাৰণে তেওঁলোকক চেফ পেছেজ যদি দিয়া যায়, কনফ্লিক্টটো কমি যাব। আৰু ধৰক য'ত য'ত কনফ্লিক্ট জোন আছে তাত আমি আইডেণ্টিফাই কৰি লৈ তাৰ ষ্ট্ৰেটেজি বনাব লাগিব। সেইটো মানে ধৰক ডিপাৰ্টমেণ্টে কৰিয়ে আছে, আমিও তাতে মানে কৈছোঁ কি কি কৰিব লাগিব নালাগিব। তাৰপৰা এক্সপেৰিমেণ্টো হ'ব না, এক্সপেৰিমেণ্টৰ জৰিয়তে কামটো কৰিব লাগিব আৰু কি। তাতে সেইকাৰণে আমি যাওঁ আৰু কি, য'ত য'ত কনফ্লিক্ট জোনবিলাক আছে সেইবিলাক আইডেণ্টিফাই কৰি ক'ত কি কৰিব লাগিব, জেগা আন্দাজে, টপগ্ৰাফি আন্দাজে, তাৰ বেলেগ বেলেগ মানে চলিউশ্যন হ'ব আৰু কি, তেনেকুৱা ধৰণৰ। আৰু মানুহক বুজাবলৈ যত্ন কৰোঁ যে সহ অৱস্থান কৰক, তেওঁলোক বাচি থাকিলে আমিও বাচি থাকিম, আৰু তেওঁলোক নাবাচিলে আমিও নাবাচোঁ, আৰু আগামী প্ৰজন্ম আমাক দোষ দিব তোমালোকৰ কাৰণে এইটো বস্তু আমি হেৰুৱালোঁ। আৰু এবাৰ এক্সটিংক্ট হ'লে হৈ গ'লে তাক ৰিভাইভ কৰা বৰ কঠিন, সেইটোৱে কথা। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। অতি সুন্দৰকৈ তেওঁৰ যিখিনি এক্সপিৰিয়েঞ্চ আছিল বা যিখিনি তেওঁৰ অভিজ্ঞতা আছিল, অভিজ্ঞতাখিনি আমাৰ আগত তেওঁ ইতিমধ্যে অৱগত কৰিলে, আৰু যি পদ্মশ্ৰী সন্মান লাভ কৰিলে তেওঁ, তাৰ বাবে পুনৰবাৰ আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা তেওঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, শুভকামনা জ্ঞাপন কৰিছোঁ। পৰৱৰ্তী সময়তো যাতে তেওঁ হাতীৰ হকে বা মানুহৰ হকে এনেদৰে কামসমূহ কৰি যায় তাৰেই কামনা কৰিছোঁ।